নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ 9 তাৰিখ আৰু 10 তাৰিখ ছেপ্টেম্বৰৰ দুটা দিনৰ মই কম্বাইন ভিডিঅ' এটা লৈ আহিছোঁ, যিহেতু মোৰ এইকেইদিন এক্সাম চলি আছে তো গম পাইছে। তো তাৰ বাবে মই কম্বাইন ছেটত লৈ আহিব লগা হৈছে। এক্সাম গ'লে মই ডেইলি দিম। তো যি নহয় এটা দিনো মই মিছ কৰা নাই। যি কাৰেণ্ট এফেয়াৰ্ছ মই আৰম্ভ কৰিছিলোঁ প্ৰত্যেক দিনাই দি আছোঁ। আজিও মই সেইখিনি এৰি যোৱা নাই। তো পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিসকলে নতুনকৈ চেনেলটো ভিজিট কৰি আছে বা চাই আছে, ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু চেনেলটো শ্বেয়াৰ কৰে, ভিডিঅ'সমূহ শ্বেয়াৰ কৰে, তাৰ বাবে অনুৰোধ জনালোঁ। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি ফৰ অল কম্পিটিটিভ এক্সামৰ বাবে লাগিব আৰু ইয়াতে মোৰ নাম দিয়া আছে আৰু এইখিনি মোৰ ডিগ্ৰী। আৰু লগতে আপোনালোকক এটা কথা জনাওঁ, মোৰ টেলিগ্ৰাম গ্ৰুপ এটা আছে, তাত আপোনালোকে জইন হ'বলৈ ডিছক্ৰিপশ্যন বক্সত এটা লিংক আছে, তাত এড হ'ব পাৰে। আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন আছে, এনি ডাউট আছে, তো আপোনালোকে মোক ইনষ্টাগ্ৰামতো মেছেজ কৰিব পাৰে। ইনষ্টাগ্ৰাম আইডিও ইয়াত দিয়া আছে আৰু বাকী ভিডিঅ'সমূহৰ প্লে'লিষ্টসমূহ ইয়াত দিয়া আছে, আপোনালোকে চাই ল'ব। তো ইয়াতে প্ৰথমটো লৈ আহিছোঁ, আদানী গ্ৰুপ টু বিল্ড গিগা ফেক্টৰিজ এজ পাৰ্ট অফ $70 বিলিয়ন ইনভেষ্টমেণ্ট ইন ক্লিন এনাৰ্জি বাই 2030। তো আদানী গ্ৰুপে এটা গিগা ফেক্টৰী ষ্টাৰ্ট কৰিব, য'ত $70 বিলিয়ন ইনভেষ্টমেণ্ট কৰিব, য'ত ক্লিন এনাৰ্জি প্ৰভাইড কৰিব বাই 2030। নেক্সট, ইণ্ডিয়া FMCG কোম্পানী পিণ্টলা নেম সুনীল চেত্ৰী এজ ব্ৰেণ্ড এম্বেচেডৰ। সুনীল চেত্ৰী ব্ৰেণ্ড এম্বেচেডৰ হিচাপে FMCG কোম্পানীয়ে পিণ্টলা কোম্পানীয়ে ঘোষণা কৰিছে। নেক্সট, ডায়মণ্ড লীগ 2022 ফাইনেল, নীৰজ চোপ্ৰা উইন উইথ এ থ্ৰ' অফ 88.44 মিটাৰ। তো নীৰজ চোপ্ৰাই যে জিকিছিল, তাত তেওঁ থ্ৰ' কৰিছিল কিমান, এইটো 88.44 মিটাৰ দূৰলৈ। নেক্সট, US আনভিলছ $2 বিলিয়ন ইন মিলিটাৰী এইড ফৰ ইউৰোপ। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। USA আনভিলছ $2 বিলিয়ন ইন মিলিটাৰী এইডৰ বাবে ফৰ ইউৰোপৰ বাবে তেওঁলোকে এইটো এইখিনি এইখিনি তেওঁলোকে মানে এটা কি কৰে, যুগুত কৰা বুলি ক'ব পাৰে, বা তেওঁলোকে এইখিনি এটা ধৰি দিছে, এইখিনি যে $2 বিলিয়ন তেওঁলোকে মিলিটাৰী এইড ইউৰোপৰ বাবে প্ৰভাইড কৰিব। নেক্সট, মংগোলিয়ান প্ৰেছিডেণ্ট উখনাগিন খুৰেলচুক গিভ হৰ্চ তেজাছ টু ৰাজনাথ সিং। ৰাজনাথ সিঙে এইকেইদিন ভিজিটত আছে, বিদেশ ভ্ৰমণত আছে। তেওঁ মংগোলিয়াত গৈছিল আৰু তেওঁ মংগোলিয়ান যোনজন প্ৰেছিডেণ্ট, তেওঁৰ নাম হ'ল উখনাগিন খুৰেলচুক। তেওঁ এটা তেজাছ নামৰ ঘোঁৰা এটা তেওঁক গিফ্ট দিয়ে। নেক্সট, US এনাউন্স $450 মিলিয়ন পেকেজ টু পাকিস্তান। যিহেতু পাকিস্তানত জানে বানপানীৰ সৃষ্টি হৈ আছে আৰু বানপানীৰ বাবে USA $450 মিলিয়ন এটা পেকেজ পাকিস্তানৰ বাবে যুগুত কৰি ওলায়। নেক্সট কুৱেশ্যন, ইণ্ডিয়া চাইনা ট্ৰুপ ডিচেনগেজ এট LAC ফ্ৰিকশ্যন ইন লাডাখ। ইণ্ডিয়া আৰু চাইনাৰ যি সৈন্য বাহিনী আছে, তেওঁলোকৰ মাজত এই LAC ফ্ৰিকশ্যনৰ লাডাখত মানে অলপ মতবিৰোধ হৈয়ে থাকে। আৰু অৰুণাচল প্ৰদেশতো আপোনালোকে দেখি থাকে যে চাইনাই হঠাৎ ইণ্ডিয়াত আক্ৰমণ কৰে বা ইণ্ডিয়াই সেইখিনি কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে, কিন্তু নন ভায়লেশ্যন যিখিনি আছে তেওঁলোকে সদায় ব্ৰেক কৰিবলৈ চেষ্টা কৰি থাকে, পাকিস্তান আৰু চাইনা। তো এইটো ক্ষেত্ৰত নিউজবিলাক আপোনালোকে দেখি থাকে। তো সেইটো এটা কাৰেণ্ট এফেয়াৰ্ছত ইয়াতে আহিছে। তো নেক্সট কুৱেশ্যন, এগ্ৰি বাজাৰ লঞ্চ কিষাণ সফলতা কাৰ্ড ফৰ এগ্ৰি ফাইনেন্সিং। এগ্ৰি ফাইনেন্সিঙৰ বাবে কিষাণ সফলতা কাৰ্ড এখন এগ্ৰি বাজাৰে লঞ্চ কৰে। 300 নিউ কাৰ্গো টাৰ্মিনেলছ টু বুষ্ট ৰেলৱে ৰেভিনিউ। 300 নিউ কাৰ্গো টাৰ্মিনেলছ তেওঁলোকে যুগুত কৰিছে, আৰু কিয়ৰ বাবে, আমাৰ ৰেলৱে ৰেভিনিউটো বুষ্ট কৰাৰ কাৰণে, মানে ইনক্ৰিজ কৰাৰ কাৰণে। UNDP's হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স, ইণ্ডিয়া ৰেংক 132 আউট অফ 191 কাউণ্ট্ৰিজ। যথেষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। ইণ্ডিয়াৰ ৰেংক কিমান? 191 কাউণ্ট্ৰিজৰ ভিতৰত 132। আৰু এই যিবিলাক ইণ্ডেক্স আছে 2022 চনৰ, এই ইণ্ডেক্সখিনিৰ বিষয়ে আপোনালোকক যদি এটা ভিডিঅ' লাগে, আপোনালোকে জনাব, মই এটা ভিডিঅ' লৈ আহিম সেইটো ষ্টেটিষ্টিকৰ ওপৰত। নেক্সট, হেল্থ ছেক্টৰ ইন ইণ্ডিয়া টু ৰিচ $50 বিলিয়ন বাই 2025।
তো হেল্থ ছেক্টৰৰ ক্ষেত্ৰত ইণ্ডিয়াই যি $50 বিলিয়ন তেওঁলোকে ৰিচ কৰিব আৰু সময়টো দিয়া আছে 2022 চনৰ ভিতৰত। নেক্সট PM মোদী টু আনভেইল ষ্টেচু অফ নেতাজী সুভাষ চন্দ্ৰ বোস ডেডিকেটেড কৰ্তব্য পথ, আৰু এইটো ক'ত আছে? ইণ্ডিয়া গেটত আছে। নেক্সট সঞ্জয় বাৰ্মা এপইণ্টেড এজ নেক্সট হাই কমিশ্যনাৰ অফ ইণ্ডিয়া টু কানাডা। কানাডাত হাই কমিশ্যনাৰ হিচাপে এপইণ্ট কৰিব নেক্সট হাই কমিশ্যনাৰ অফ ইণ্ডিয়া হিচাপে সঞ্জয় বাৰ্মাক। নেক্সট কুৱেশ্যন, মিনিষ্ট্ৰী অফ এডুকেশ্যন লঞ্চ শিক্ষক পৰ্ভ টু এডভান্স NEP নিউ এডুকেশ্যন পলিচি যিটো আছে, এই নিউ এডুকেশ্যন পলিচি এডভান্স কৰাৰ ক্ষেত্ৰত মিনিষ্ট্ৰী অফ এডুকেশ্যনে এটা লঞ্চ কৰে শিক্ষক পৰ্ভ বুলি এটা অনুষ্ঠান। তামিলনাডু গভৰ্ণমেণ্ট লঞ্চ পুডুমাই পেন স্কিম ফৰ গাৰ্ল ষ্টুডেণ্টছ। পুডুমাই, আপোনালোকে নামটো শুনিয়ে গম পাইছে, পুডুমাই পেন স্কিম এইটো কোনে লঞ্চ কৰে? তামিলনাডু গভৰ্ণমেণ্টে। কাৰ বাবে? গাৰ্লছ চিলড্ৰেনৰ বাবে। নেক্সট CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া ইনগুৰেটেড নালছা চেণ্টাৰ ফৰ চিটিজেন ছাৰ্ভিচ। NALSA নালছা চেণ্টাৰ ফৰ চিটিজেন ছাৰ্ভিচৰ বাবে চিফ জাষ্টিচ অফ ইণ্ডিয়াই এইটো ইনগুৰেশ্যন কৰে। নেক্সট প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মু টু লঞ্চ TB মুক্ত ভাৰত অভিযান। TB মুক্ত ভাৰত অভিযান এইটো লঞ্চ কৰে কোনে? আমাৰ প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মুৱে। ইণ্ডিগো এপইণ্ট এভিয়েশ্যন ইণ্ডাষ্ট্ৰী ভেটেৰিয়ান পিটাৰ এলবাৰ্ছ এজ দ্য নিউ CEO। ইণ্ডিগোই এপইণ্ট কৰে তেওঁলোকৰ এভিয়েশ্যন ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত তেওঁলোকে নতুন CEO হিচাপে, তেওঁৰ নাম হ'ল পিটাৰ এলবাৰ্ছ। ৰাজস্থান লঞ্চ 100 days আৰ্বান এমপ্লয়মেণ্ট গেৰাণ্টি স্কিম। আৰ্বান এমপ্লয়মেণ্ট গেৰাণ্টি স্কিমৰ বাবে তেওঁলোকে 100 days এইটো যিটো স্কিম ৰাজস্থানে লঞ্চ কৰে। আৰু ৰাজস্থানে যিবিলাক স্কিম লঞ্চ কৰে যথেষ্ট গুৰুত্বপূৰ্ণ। অপাৰেশ্যন বোল্ট এটা আছিল, বোল্ট এটা প্ৰজেক্ট বোল্ট এটা আছিল, তো কোনে লৈ আহিছিল? সেইটো কুৱেশ্যনটো বহুত আহিছিল, তো সেইটো ৰাজস্থানে আহিছিল। তো ঠিক তেনেকৈ এই আগৰ কুৱেশ্যনটো যথেষ্ট ইম্পৰ্টেণ্ট। নেক্সট কুৱেশ্যন, চাইনা হেজ ছাকচেছফুলি টেষ্ট ফায়াৰ্ড এ ছ'লাৰ পাৱাৰ্ড আনমেণ্ড এয়াৰক্ৰাফ্ট। তো এখন ছ'লাৰেৰে চালিত এখন এয়াৰক্ৰাফ্ট য'ত কোনো সেই নাথাকে, কোনো পাইলট নাথাকে, তাত আমি ড্ৰোনৰ নিচিনাকৈ ইউজ কৰিব পাৰোঁ। আনমেণ্ড, তাত কোনো মানুহৰ প্ৰয়োজন নহয় এইখনত, আৰু এইখন ছ'লাৰ পাৱাৰত চলে। আৰু এইখন কোনে টেষ্ট কৰে ৰিচেণ্টলি? চাইনাই। নেক্সট কুৱেশ্যন, ইণ্ডিয়া এণ্ড ব্ৰিটেইন হেভ ডিজাইন এণ্ড কণ্ডাক্টেড চাইবাৰ ছিকিউৰিটি এক্সাৰচাইজ ফৰ 26 কাণ্ট্ৰিজ। ইণ্ডিয়া আৰু ব্ৰিটেইনে ডিজাইন আৰু কণ্ডাক্ট কৰে চাইবাৰ ছিকিউৰিটি এক্সাৰচাইজ কিমানখন দেশৰ বাবে? 26 কাণ্ট্ৰিজৰ বাবে। নীলাম্বৰ, ত্ৰিচুৰ এণ্ড ৱাৰাংগল আৰ ইনক্লুডেড ইন দ্য ইউনেস্কো গ্ল'বেল নেটৱৰ্ক ফৰ লাৰ্ণিং চিটিজ। ইউনেস্কো গ্ল'বেল নেটৱৰ্ক অফ লাৰ্ণিং চিটিজৰ ইনক্লুড হয় এই তিনিখন চহৰ ইণ্ডিয়াৰ নীলাম্বুৰ, ত্ৰিচুৰ আৰু ৱাৰাংগল। অক্সিজেন হেজ বিন ডিস্কভাৰ্ড অন মাৰ্চ বাই নাছা। এইটো বহুত এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন, যিটো যথেষ্ট ইম্পৰ্টেণ্ট ইণ্টাৰনেশ্যনেল পইণ্ট অফ ভিউ। নাছাই ৰিচেণ্টলি অক্সিজেন ডিস্কভাৰ কৰিছে ক'ত? মাৰ্চত। পুডুমাই পেন স্কিম হেজ বিন লঞ্চ ইন তামিলনাডু। এইটো মই আগতো দিছোঁ। নেক্সট PM শ্ৰী স্কিম অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট ৰিলেটেড টু এডুকেশ্যন। এই PM শ্ৰী স্কিম চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, এইটো কোনটো বিভাগৰ লগত জড়িত? এইটো এডুকেশ্যনৰ লগত জড়িত, শিক্ষাৰ লগত জড়িত। ৱেষ্ট বেংগল উইল বি অনাৰ্ড উইথ দ্য বেষ্ট ডেষ্টিনেশ্যন ফৰ কালচাৰ এৱাৰ্ড। বেষ্ট ডেষ্টিনেশ্যন ফৰ কালচাৰৰ বাবে ৱেষ্ট বেংগলে এৱাৰ্ড লাভ কৰে, আৰু এইটো হ'ব কাৰণ কিয় তাত দুৰ্গা পূজাৰ বাবে যথেষ্ট এটা নাম থকা ৰাজ্য ফেষ্টিভেলৰ বাবে। চাৰ্লছ III হেজ বিকাম দ্য নিউ মনাৰ্ক অফ দ্য ইউনাইটেড কিংডম। মহাৰাণী ঢুকোৱাৰ পাছত এই চাৰ্লছ III হেজ বিকাম দ্য নিউ মনাৰ্ক হয়, তেওঁ ৰজা হয় ইউনাইটেড কিংডম। নেক্সট 9 September ইজ দ্য ইণ্টাৰনেশ্যনেল ডে টু প্ৰটেক্ট এডুকেশ্যন ফ্ৰম এটেক অবজাৰ্ভ। দ্য প্ৰেচিডেণ্ট অফ মংগোলিয়া হেজ গিফটেড এ হৰ্চ
এইটো আগতেও ৰিপিট কৰা আছে, যিটো ঘোঁৰাটোৰ নামটো হ'ল তেজাছ। Ramchandra Manji, who passed away recently, he was a flock artist. Ladakh is the Khogra hot spring located from where the Indo-China group have started retreating. এইটো মই ৰিচেণ্টলি দিলোঁ, য'ত লাডাখৰ এইটো খগ্ৰা হট স্প্ৰিং যিটো লোকেশ্যন, তাত ইণ্ডিয়া আৰু চাইনা ট্ৰুপছৰ মাজত এটা ৰিট্ৰিটিং ষ্টাৰ্ট হয়। নেক্সট এইটো কুৱেশ্যন ৰিপিটেড কুৱেশ্যন। এতিয়া আমি আহিলোঁ অসম ইম্পৰ্টেণ্ট হেডলাইনছ। গুগল ডুডল প্লেছ ট্ৰিবিউট টু লিগেণ্ডাৰী ডক্টৰ ভূপেন হাজৰিকা। আপোনালোকে জানে ডক্টৰ ভূপেন হাজৰিকাৰ সৰণিত গুগল ডুডলে এটা ট্ৰিবিউট কৰে তেওঁলোকে, আৰু সেই ট্ৰিবিউটটো হ'ল কি, আপোনালোকে গুগল যদি খুলিছিল 9 ছেপ্টেম্বৰ তাৰিখে, আপোনালোকে দেখিছে ভূপেন হাজৰিকাদেৱৰ ফটো ওলায়। ৰিনিউড নাগাৰা নাম আৰ্টিষ্ট ৰামচৰণ ভৰালী হেজ বিন চিলেক্টেড ফৰ দ্য প্ৰজন্ম এৱাৰ্ড 2022 ফৰ হিজ লাইফ টাইম কণ্ট্ৰিবিউশ্যন টু দ্য ফিল্ড অফ ফ্লক আৰ্টছ। ৰামচৰণ ভৰালীৰ আপোনালোকে হয়তো নাগাৰা নাম চাইছে, আৰু তেওঁ প্ৰজন্ম এৱাৰ্ড 2022 তেওঁ লাভ কৰে। কিহৰ বাবে লাভ কৰে? লাইফ টাইম কণ্ট্ৰিবিউশ্যন টু দ্য ফিল্ড অফ ফ্লক আৰ্টছ। মীনাক্ষী গোস্বামী, প্ৰিন্সিপাল অফ চন্দ্ৰনাথ শৰ্মা হায়াৰ ছেকেণ্ডাৰী স্কুল ইন শোণিতপুৰ ডিষ্ট্ৰিক্ট, হেজ ৰিচিভড দ্য নেশ্যনেল টিচাৰ এৱাৰ্ড 2022 ফ্ৰম প্ৰেছিডেণ্ট দ্ৰৌপদী মুৰ্মু ফৰ হাৰ ৰিমাৰ্কেবল ৱৰ্ক ইন দ্য ফিল্ড অফ এডুকেশ্যন। মীনাক্ষী গোস্বামীয়ে তেওঁ নেশ্যনেল টিচাৰ এৱাৰ্ড লাভ কৰে অসমৰ পৰা 2022 চনৰ বাবে, আৰু প্ৰেছিডেণ্ট দ্ৰৌপদী মুৰ্মুৱে তেওঁক এইখিনি প্ৰদান কৰে। নেক্সট, ইটানগৰ এয়াৰপৰ্ট গেটছ এৰ'ড্ৰম লাইচেন্স। ইটানগৰ এয়াৰপৰ্টে ৰিচেণ্টলি এৰ'ড্ৰম লাইচেন্স লাভ কৰে। সুধিব পাৰে নৰ্থ ইষ্টৰ কোনখন এয়াৰপৰ্টে এৰ'ড্ৰম লাইচেন্স ৰিচেণ্টলি লাভ কৰে। As a last question, the MD of BPCL, Rip Hazarika, has been conferred with the esteemed honor of CEO with Future Orientation. BPCLৰ ব্ৰহ্মপুত্ৰ পেট্ৰলিয়াম গেছ ক্ৰেকাৰ লিমিটেড, তাৰ যিজন MD আছে ৰিপ হাজৰিকা, তেওঁ এইটো অনাৰটো তেওঁ লাভ কৰে CEO উইথ ফিউচাৰ অৰিয়েণ্টেশ্যন। তো আজিৰ এইকেইটা এক কুৱেশ্যন আছিল, যিখিনি নেশ্যনেল ইণ্টাৰনেশ্যনেল লগতে অসমৰ বেছি মই কুৱেশ্যন নাপালোঁ, যিহেতু মই পেপাৰ ৰিডিং কৰোঁ। পেপাৰ ৰিডিঙত মই ইম্পৰ্টেণ্ট কুৱেশ্যন নাপালোঁ তেনেকুৱা। তো সেই গতিকে যিখিনি কুৱেশ্যন আছিল মই ইয়াত দি দিলোঁ 9 তাৰিখ 10 তাৰিখৰ। যথেষ্ট কষ্ট কৰি মই ভিডিঅ'খিনি বনাওঁ। মই কেতিয়াবা ভাত নোখোৱাকৈও এইখিনি কাম কৰিব লগা হৈ যায়, ভাত দেৰিকৈ খাব লগা হৈ যায়। 3 ঘণ্টা 3.5 ঘণ্টা মোৰ টাইম লাগি যায় এইখিনি ষ্টাডি কৰি এটা PPT বনাই আপোনালোকৰ ওচৰত ৰিপ্ৰেজেণ্ট কৰোঁ। তো যথেষ্ট কষ্ট কৰা যায়, দিনত ক্লাছ থাকে। তো আপোনালোকে এই ভিডিঅ'সমূহ চাব বুলি মই আশা ৰাখোঁ। আৰু 15 ছেপ্টেম্বৰৰ পৰা যিহেতু মই টেটৰ বাবে, স্পেচিয়েলি অসম টেটৰ বাবে মই CDP চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগলজিৰ ভিডিঅ' লৈ আহিম। আৰু তাৰ লগতে আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে এডুকেশ্যন ৰিলেটেড, যিহেতু এইটো এডুকেশ্যন ইউটিউব চেনেল, গতিকে আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আপোনালোকে জনাব, আৰু মই তেনেকুৱা ভিডিঅ' দিবলৈ মই ট্ৰাই কৰিম। আৰু যিহেতু এই চেনেলটো মোৰ নহয়, এইটো আপোনালোকৰ চেনেল, আৰু আপোনালোকৰ মতেৰে চলিব চেনেলটো, গতিকে আপোনালোকে যেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে, যেনেকুৱা ধৰণৰ কনচেপ্ট আপোনালোকৰ প্ৰয়োজন, যিটো বস্তুত আপোনালোকৰ ডাউট আছে, তাৰ বাবে মই আপোনালোকৰ ওচৰত আগবঢ়াম। আৰু মই এজন মোবাইলৰ নিচিনা এজন মিডিয়েটৰ। মই জাষ্ট আপোনালোকৰ আৰু এই চেনেলটোৰ মাজত এটা সংগম মই ৰাখিবলৈ চেষ্টা কৰিব পাৰোঁ। আৰু মই এটা মিডিয়া হিচাপে মই আপোনালোকৰ আৰু এই চেনেলটোৰ মাজত এটা যোগাযোগ ৰাখোঁ। গতিকে আপোনালোকে যিটো মোক জনাব, সেই বস্তুটো মই এই চেনেলৰ জৰিয়তে আপোনালোকক ডিছপ্লে কৰিব পাৰিম। তো সেইবাবে কৈছোঁ, আপোনালোকে কমেণ্ট কৰক, লগতে শ্বেয়াৰ কৰক ভিডিঅ'সমূহ, আৰু যিমান যি গ্ৰুপ আছে আপোনালোকৰ সকলোতে শ্বেয়াৰ কৰক, লাইক কৰক, আৰু চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে যাতে ছাবস্ক্ৰাইব কৰে। যিহেতু আপকামিং আৰু এক্সাম আহি আছে, তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু এই কাৰেণ্ট এফেয়াৰ্ছসমূহ আপোনালোকে ডেইলি চাওক, তেতিয়া আপোনালোকৰ আগত অহা এক্সামবিলাকত কাৰেণ্ট এফেয়াৰ্ছ পৰ্চনটো এটলিষ্ট হৈ যাব। সেইখিনি আৰু নতুনকৈ চাব লগা নহয়। আৰু উইকলি কাৰেণ্ট এফেয়াৰ্ছ অহাকালি বা নেক্সট আহি আছে, নেক্সট যিটো ভিডিঅ' আহিব তাত উইকলি কাৰেণ্ট এফেয়াৰ্ছ আহিব।
তাৰ বাবে আপোনালোকে ৱেইট কৰক আজিলৈকে ধন্যবাদ